Hi, স্বাগতম জনাইছো লবৰাজ ইউটিউব চেনেললৈ আমি আজি যাবলৈ লৈছো এখন বিশেষ ঠাই সিলদুবি সাংপাং বস্তি বুলি কয় এডোখৰ মানে খুব ধুনীয়া ঠাই তাত পিকনিক প্লেচ বহুত মানুহ আহে আপোনালোকে ভিডিঅ'টো প্ৰথম পৰা সকলোকে চাই থাকিব আৰু গোটেই জেগাডোখৰ আপোনালোকক দেখাম আমি গৈ আছো আৰু বেছি দূৰ নাই আধা কিলোমিটাৰ আছে আৰু আমি গৈ আছো এতিয়া পাহাৰৰ ওপৰলৈ আপোনালোকে চাই থাকক ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে আহি আমি পাই গ'লোহি চাংপাঙৰ চাংপাং বস্তিৰ গেট আহকচোন আমি ভিতৰলৈ সোমাই যাওঁ চাংপাং গেটৰ পৰা ভিতৰলৈকে গোটেই বস্তুখিনি আপোনালোকক দেখাই আছো গাইজ আমি অলৰেডি পাহাৰৰ ওপৰত উঠি আছো এইখন গেটখন আমি ফাইনেলি পাই গ'লোহি আমি সিলদুবি আহকচোন আমি যাওঁ পাহাৰৰ ওপৰলৈ তাত মানে সেই জেগাত মানে বিভিন্ন ঠাইৰ পৰা মানুহবিলাক আহি ইয়াত থাৰ্টি ফাৰ্ষ্ট দিনাখন আকৌ এক জানুৱাৰী দিনাখন ইয়াত বহুত মানুহ হয় মানে আহকচোন ইয়াত মানে খোৱা হয় এইডোখৰত গাইজ আপোনালোকে আহিব আহি একদম নাপাহৰিব ওপৰলৈ আহিবলৈ বৰ এটা বিশেষ কষ্ট নহয় তো ৰাইজ আমি একদম পূৰা ওপৰ পাই গ'লহি চাওকচোন ওপৰৰ পৰা কি মজা লাগে আমি ওপৰৰ পৰা দেখাইছোঁ আপোনালোকক ফাইনেলি আমি ওপৰ পাই গ'লো Thank you.
উঠি আছো বর্তমান ইয়াত পুরা ধামাকা পার্টি চলে পুরা আহি যাব পার্টি কৰিবলৈ তো গাইজ আজিলৈ ভিডিওটো ইমানতে যদি ভিডিওটি ভাল পালে লাইক কমেন্ট কৰি একদম জনাবলৈ নাপাহৰিব কিন্তু দেই আৰু লগতে মোৰ চেনেলটি নতুন নতুন ভিডিঅ'বিলাক এনেকৈ আপোনালোকে চাই থাকিবলৈ মোৰ চেনেলটো কিন্তু আপোনালোকে একদম ছাবস্ক্রাইব কৰি ৰাখিব তেতিয়াহে মই নতুন নতুন ভিডিঅ'বিলাক আপোনালোকক দেখিব পাৰিম ন ঠিক আছে আজিলৈ বাই।